এই মুহূৰ্তত আপোনালোকক এটা বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছোঁ। ধেমাজিত আক্ৰমণত বলি হোৱা নন্দিতা শইকীয়াৰ মৃত্যু। ডিব্ৰুগড় ব্ৰহ্মপুত্ৰ হস্পিটেলত মৃত্যু হৈছে নন্দিতা শইকীয়া। আৰু ধেমাজিৰ মৰিধল কলেজত ছাত্ৰী আছিল নন্দিতা শইকীয়া। ধেমাজি চহৰৰ মাজমজিয়াতে নন্দিতাক আক্ৰমণ কৰিছিল এজন যুৱকে। সংকটজনক অৱস্থাত হাস্পাতালত জীৱন মৃত্যুৰে যুঁজিছিল নন্দিতাই। কলেজৰ চতুৰ্থ বৰ্গৰ এজন কৰ্মচাৰীয়ে নিঃসংগভাৱে আক্ৰমণ কৰিছিল নন্দিতা শইকীয়া। চোকা অস্ত্ৰৰে দিন দুপৰতে আক্ৰমণ কৰিছিল নন্দিতা শইকীয়া। ধেমাজি আক্ৰমণৰ বলি হোৱা ছাত্ৰী নন্দিতা শইকীয়াৰ মৃত্যু। ডিব্ৰুগড় ব্ৰহ্মপুত্ৰ হাস্পাতালত মৃত্যু হৈছে নন্দিতা শইকীয়াৰ। ধেমাজি মৰিধল কলেজত ছাত্ৰ আছিল নন্দিতা শইকীয়া।